যে আজিৰ দিনটো অসমৰ বুৰঞ্জী এটা ঋণ লিটাৰ হিচাপে থাকিব, কাৰণ এই দিনটোত আজি আমি যি ব্যৱস্থা কৰা হৈছে সেই ব্যৱস্থাৰ পৰা অসমৰ চুকে কোণে সৰ্বসাধাৰণ মানুহে যাতে তেওঁলোকৰ যিটো প্ৰাপ্য যিটো অধিকাৰ সেই অধিকাৰ যাতে পোৱাৰ সুযোগ থাকিব। আৰু আগে এই যি চাৰ্টিফিকেটেই নহয় বহুবাৰ অফিচলৈ আহিব লাগে, ডি চি অফিচলৈ হওক, চাৰ্কল অফিচলৈ হওক, এছ ডি অ' অফিচলৈ হওক, এটাৰ কামৰ কাৰণে বহু দিন আহিব লাগিছিল, বহু খৰচ কৰিব লগা হৈছিল। সেইটো দূৰ কৰিবৰ কাৰণে আজি আমাৰ যিটো ইষ্ট ডিষ্ট্ৰিক্টেই হওক, আজি নতুন যিটো কমিউনিকেশ্যন ফেচিলিটি আহিছে, যিবিলাক ফেচিলিটিৰ দ্বাৰা সেইখিনিক আমি ৰাইজক সুবিধা দিব আজি দিয়াৰ সুবিধাও আছে। আৰু সেই সুবিধা দিবৰ কাৰণেই আজিও আমাৰ চৰকাৰে এই ব্যৱস্থা কৰা হৈছে। আৰু ফলত মোক কৈছে যে যোৱা তিনিদিনতে 10,000 ভাস্কৰে মোক কৈছে যে 10,000 এপ্লিকেশ্যন এই তিনিদিনতে পাইছে। আৰু এই ব্যৱস্থাত হয় আমাৰ মানুহৰ মাজত সজাগতাও কৰাব লাগিব। বহুতে জানে বহুতে নাজানে, এতিয়া ৰাইট টু পাব্লিক ছাৰ্ভিচটো আমি কৰিলোঁ, আমি কৈছোঁ যে এইখিনি মানুহৰ ৰাইট আগে কাকুতি মিনতি কৰিব লাগিছিল, আজি কৈছোঁ নহয় যে এইটো মোৰ পাব্লিকৰ ৰাইট, মোক এইখিনি কাম ইমান দিনৰ ভিতৰত এই খবৰ মোক জনাব লাগে। আগে অফিচাৰক আমি কাকুতি মিনতি কৰিব লাগে, কেতিয়াবা ডিলিং এছিষ্টেণ্টক কাকুতি মিনতি কৰিব লাগে। এতিয়া আমি সেই অধিকাৰ সৰ্বসাধাৰণ ৰাইজ যিকোনো ৰাইজেই হওক, তেওঁ দুখীয়া হ'ব পাৰে, সেই সকলো সেই অধিকাৰ দিয়া এজন অফিচাৰৰ মাৰ্কশ্বীট নহয়। আগে মাৰ্কশ্বীট মন গ'লে দিছিল, মন নগ'লে নিদিয়ে। সেই আজি অধিকাৰটো দিবৰ কাৰণে আজি আমি এখন আইনো কৰা হৈছে, আৰু সেই অধিকাৰ আইনৰ যোগেদি যাতে সেই ছাৰ্ভিচবিলাক সোনকালে পায়, সময়মতে পায়। ৰাইট অফ পাব্লিক ছাৰ্ভিচ যে প্ৰত্যেকতে সীমা আছে, 7 দিনেই হওক, 10 দিনেই হওক, 15 দিনেই হওক, বিভিন্ন ধৰণৰ ছাৰ্ভিচ আছে, সেই ছাৰ্ভিচৰ আমি সীমা বান্ধি দিয়া হৈছে। হয় বহুতে হয়তো নাজানে, কিন্তু ইয়াৰো আমি পাব্লিচিটি দি থাকিব লাগিব। বহুতে নাজানে এতিয়া হয়তো ঠিক যিখিনি মোৰ অধিকাৰ এইটো মোৰ নহয় যে কাৰোবাৰ অনুগ্ৰহ, এতিয়া অনুগ্ৰহটো গুচাই আমি অধিকাৰলৈ ৰূপান্তৰ।